সমূহ সমৰত শাসক বিৰোধী। সংসদৰ অষ্টাদশ অধিৱেশনৰ প্ৰথম দিনটোতেই সংসদৰ বাহিৰে ভিতৰে যুদ্ধংগ্ৰহী ৰূপত শাসক বিৰোধী। অধিৱেশন আৰম্ভ হোৱাৰ পূৰ্বে সংসদৰ বাহিৰত বিৰোধীক আক্ৰমণ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কলে, শ্লোগান দিয়াটোৱে বিৰোধীৰ কাম নহয়। দেশ কি জনতা বিপক্ষ সে অচ্ছে কদমো কি অপেক্ষা ৰাখতি হে। লোগো কো অপেক্ষা নাই হে কি নখৰে হোতে ৰহে, ড্ৰামা হোতে ৰহে, ডিষ্টৰ্বেন্স হোতা ৰহে। লোক সাবস্টেন্স চাহতে হে, শ্লোগান নাহি চাহতে হে। বহি নাথাকিল বিৰোধী মৰ্চা ইণ্ডিয়া। হাতে হাতে সংবিধানৰ প্ৰতিলিপি লৈ সংসদলৈ আহিল বিৰোধী পক্ষৰ সাংসদসকল। সংসদৰ বাহিৰত সংবিধানৰ প্ৰতিলিপি লৈ বিৰোধীৰ প্ৰতিবাদ। বিৰোধীৰ অভিযোগ, দেশৰ সংবিধানক অপমান কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰীক সংবিধান ধ্বংস কৰিবলৈ নিদিয়াৰ হুংকাৰ বিৰোধীৰ। संविधान को बचाने के लिए हमने जो कोशिश की थी उसमें सारी जनता हमारे साथ दी, लेकिन मोदी जी संविधान को तोड़ने की कोशिश किए, इसीलिए आज सभी पार्टी के नेता लोग एक होकर ये जो प्रोटेस्ट कर रहे हैं। ইমানেই নহয়, সংসদৰ ভিতৰত প্ৰধানমন্ত্ৰী মোদীয়ে শপত গ্ৰহণ কৰাৰ সময়তো ৰাহুল গান্ধীকে ধৰি বিৰোধীৰ আন সাংসদসকলে প্ৰধানমন্ত্ৰীক দেখুৱালে সংবিধানৰ প্ৰতিলিপি। প্ৰধানমন্ত্ৰীৰ সংবিধানৰ প্ৰতিলিপি দেখুওৱা সন্দৰ্ভত কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ প্ৰতিক্ৰিয়া। কলে, প্ৰধানমন্ত্ৰী মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহে সংবিধানৰ ওপৰত আক্ৰমণ চলাইছে। अमित शाह जी कॉन्स्टिट्यूशन पर, संविधान पे कर रहे हैं, वो हमारे लिए एक्सेप्टेबल नहीं है, वो हम होने नहीं देंगे। इसीलिए हमने कॉन्स्टिट्यूशन ओथ लेते हुए हमने कॉन्स्टिट्यूशन पकड़ा था। हमारा संदेश जा रहा है, हिंदुस्तान के कॉन्स्टिट्यूशन को कोई शक्ति नहीं छू सकती है। ইফালে সংসদৰ অষ্টাদশ অধিৱেশন আৰম্ভ হোৱাৰ পূৰ্বে 1975 চনৰ 25 জুনক পৰি প্ৰধানমন্ত্ৰী মোদীয়ে কলে এইদৰে, যে লোক भारत की लोकतांत्रिक परंपराओं पे निष्ठा रखते हैं, उनके लिए 25 जून न भूलने वाला दिवस है। कल 25 जून को भारत के लोकतंत्र पे जो काला धब्बा लगा था, उसके 50 वर्ष हो रहे हैं। भारत की नई पीढ़ी इस बात को कभी नहीं भूलेगी कि भारत के संविधान को पूरी तरह नकार दिया गया था। प्रधानमंत्री एने मंतव्यर पिछते कांग्रेस सभापति मल्लिकार्जुन खड़गे प्रतिक्रिया। 100 बार यही बात बोलेंगे और इमरजेंसी के 50 साल हो रहे बोले तो तुम इमरजेंसी से विदाउट डिक्लेयरिंग इमरजेंसी यू आर डूइंग इट। इसीलिए हर बार वही बात बोल के आप कितने दिन ऐसा ही अपनी हुकूमत करना चाहते हैं। श्री धर्मेंद्र प्रधान। इफले केंद्रीय शिक्षा मंत्री धर्मेंद्र प्रधानर बाबे सुखकर्ण हल शपथ ग्रहणर समयखिनि। সাংসদ হিচাপে শপত গ্ৰহণৰ বাবে আগবাঢ়ি যোৱাৰ সময়খিনিতে নিতৰ কেলেংকাৰীক লৈ বিৰোধী সাংসদসকলে শেম শেম বুলি শ্লোগান দিয়ে। মুঠৰ ওপৰত নিৰ্বাচনৰ পিছতেই শাসক বিৰোধী যে পুনৰ এঘৰি যুঁজিবলৈ সাজু হৈছে তাৰ ইংগিত পোৱা গ'ল সোমবাৰে। মোদী চৰকাৰৰ কাম কাজক লৈ এইবাৰ বিৰোধী পূৰ্বতকৈ যে অধিক আক্ৰমণাত্মক হ'ব সেয়া নিশ্চিত। নেশ্যনেল ডেস্ক, প্ৰতিদিন টাইম।